প্রথমটো দৃশ্য লিডুর, দ্বিতীয় দৃশ্য কার্বি আংলঙৰ, আৰু আনটো দৃশ্য টিয়কৰ। এই যে দৃশ্যসমূহ দেখিছে এয়া কোনো গ্রামাঞ্চলৰ পথৰ নহয়। আপুনি জানি আচৰিত হ'ব, এয়া অসমৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। বাৰিষা আৰম্ভ হোৱাই নাই, তাৰ পূৰ্বেই ৰাষ্ট্ৰীয় ঘাইপথ ডুবিছে পানীত। 315 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লিডুৰ তিৰাপ কলিয়ৰিত চাওক কি অৱস্থা। পথ চোৱাৰ এই দুৰৱস্থাৰ পাছতো খবৰ নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ অথবা স্থানীয় বিধায়কৰ, যাৰ বাবে ক্ষুব্ধ স্থানীয় ৰাইজ। তাতে যি অৱস্থা হয়, অহা যোৱা কৰা অসুবিধা হৈছে, বহুত অসুবিধা হৈছে। পানী জমা হয়, সকীয়াই দিব বিচাৰিছোঁ। আমি অহা 72 ঘণ্টাৰ ভিতৰত মাৰ্ঘেৰিটা মহকুমা প্ৰশাসনে যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, আমি কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰাইজক লৈ আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। এই যে ডাম্পাৰখনৰ পিছফালৰ চকা পথত সোমাই গৈছে, এয়াও ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। কাৰ্বি আংলঙৰ মাজেৰে যোৱা 29 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া গধুৰ যান বাহন যাব নোৱাৰা অৱস্থা। এপেক্স নামৰ এটা প্ৰতিষ্ঠানে শেহতীয়াকৈ নিৰ্মাণ কৰা 4-লেনযুক্ত পথটোত এতিয়া এই অৱস্থা। পথ নিৰ্মাণৰ নামত ব্যাপক অনিয়ম হোৱাৰ অভিযোগ ৰাইজৰ। নেশ্যনেল হৈ নতুনকৈ বনাইছে, গাড়ী আহি সোমাই গ'ল মেইন ৰোডৰ মাজতে। কেনেকৈ বনাইছে কোম্পানীয়ে এতিয়া কণ্ট্ৰেক্টাৰবিলাকে, সেইটোতো বৰ আচৰিত কথা। উজনিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ কথা নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ টিয়কত চাওক কি অৱস্থা। পুখুৰী সদৃশ পৰিৱেশ ঘাইপথত, ৰাস্তাৰ পৰা আহিব লাগে নে ৰাস্তালৈ, ৰাস্তাৰ পৰা বেলেগলৈ নলালৈ যাব লাগে। এতিয়া নলাৰ পানীটো ৰাস্তালৈ আহে। কামৰ যিটো লেহেমীয়া গতি, লেহেমীয়া গতিৰে কিন্তু ৰাইজক আজি দেখিছে। লেহেমীয়া গতিৰ ফলশ্ৰুতিত টিয়কৰ ৰাইজত এজাক বৰষুণতে টিয়ক নগৰখন আজি প্লাৱিত হৈ পৰিছে। আৰু এনে চেনিচেল কৰ্তৃপক্ষ আটাইতকৈ জঘন্য হৈছে এই সংস্থাটো। এই সংস্থাটো অকল লুণ্ঠন চলাইছে ইয়াত। নিউজ ডেস্ক ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।